অনুমান কৰিব পাৰিছে অভিমতৰ যিটো বিষয় তেলেংগানা ৰাজ্য গঠন আৰু তাৰ পৰৱৰ্তী পৰিস্থিতি অসমতো ইতিমধ্যেই তেলেংগানাৰ জুয়ে চুইছেহি আজি ৰাজ্যজুৰি ব্যাপক প্ৰতিবাদৰ ঢৌ উঠিছে একাংশ বিশেষ অঞ্চলত কাৰ্বি পাহাৰত ইতিমধ্যেই ৰক্ত পৰিৱেশৰ সূচনা হৈছে তেলেংগানা ৰাজ্য গঠনৰ পিছত দেশৰ বিভিন্ন প্ৰান্তত সুকীয়া ৰাজ্য গঠনক লৈ যি সৰব প্ৰতিবাদৰ ঢৌ উঠিছে ব্যাপক দাবী উঠিছে সেই সন্দৰ্ভতেই আমি আলোচনা কৰিম কিমান যুক্তিসংগত সেই দাবী এই বিষয়টো আজি আলোচনাৰ বিষয় অভিমত অংশগ্ৰহণ কৰা ব্যক্তিসকলক এইখিনি মুহূৰ্তত মই আপোনালোকক চিনাকি কৰি দিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা বি পি এফৰ বৰ্তমানৰ সাধাৰণ সম্পাদক প্ৰবীণ বড়ো ডাঙৰীয়া আমাৰ মাজত আছে প্ৰবীণ বড়ো ডাঙৰীয়া আপোনাক মই স্বাগতম জনাইছোঁ ভাস্কৰ দাহাল গোৰ্খা ছাত্ৰ সন্থাৰ এসময়ৰ উপদেষ্টা এতিয়াও উপদেষ্টা হৈ আছে আৰু গোৰ্খা সন্মিলনীৰ তেওঁ বৰ্তমান সময়ত সাধাৰণ সম্পাদকৰ দায়িত্বত আছে ভাস্কৰ দাহাল মই আপোনাকো স্বাগতম জনাইছোঁ আমাৰ মাজত আছে গোবিন্দ বসুমতাৰী যাৰ নামী পৰিচয় এসময়ৰ এন ডি এফ বিৰ যথেষ্ট শক্তিশালী নেতা আৰু বৰ্তমান বড়ো জনগোষ্ঠীৰ অন্যতম নেতা গোবিন্দ বসুমতাৰী ডাঙৰীয়াই মই স্বাগতম জনাইছোঁ আপোনাকো চিৰঞ্জীৱ চাহু আমাৰ মাজত উপস্থিত আছে অধ্যাপক তথা বিশিষ্ট বৰ্তমান সময়ত উদীয়মান যিসকল চিন্তাশীল ব্যক্তি তেওঁলোকৰ ভিতৰত অন্যতম মই চাহু ডাঙৰে আপোনাকো স্বাগতম জনাইছোঁ ইয়াৰ বাহিৰেও আমাৰ মাজত আছে দেৱ কুমাৰ শইকীয়া সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ সভাপতিৰ দায়িত্বত আছে মই শইকীয়া ডাঙৰে আপোনাকো স্বাগতম জনাইছোঁ ইয়াৰ বাহিৰেও আমাৰ মাজত আছে অ' কেডিৰ ফেকাল্টি তথা চিন্তাশীল বৰ্ত এগৰাকী ব্যক্তি উদ্দীপন দত্ত উদ্দীপন দত্ত ডাঙৰে আপোনাকো মই স্বাগতম জনাইছোঁ ইয়াৰ বাহিৰেও আমাৰ লগত এই অনুষ্ঠানত নতুন দিল্লীৰ পৰা অংশগ্ৰহণ কৰিব বি পি এফৰ সাংসদ বিশ্বজিত দৈমাৰী আৰু সদৌ বড়ো ছাত্ৰ সন্থাৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়াই মই প্ৰথমতেই এই অনুষ্ঠান আৰম্ভ কৰাৰ আগতে নিউজ টাইম অসমৰ দৰ্শকসকলক এটা দুখৰ খবৰ দিব বিচাৰিছোঁ বিশিষ্ট চাহ খেতিয়ক অসমৰ সকলোৰে পৰিচিত হেমেন্দ্ৰ প্ৰসাদ বৰুৱা কিছু সময়ৰ পূৰ্বে পৰলোকপ্ৰাপ্তি ঘটিছে বৰুৱাৰ পৰলোকপ্ৰাপ্তি নিশ্চিতভাৱে অসমবাসীৰ বাবে এটা দুখ খবৰ কাৰণ অসমৰ চাহ শিল্পৰ বাবে নহয় সঁচা অৰ্থত অসমৰ সমাজ জীৱনতো হেমেন্দ্ৰ প্ৰসাদ বৰুৱাৰ যথেষ্টখিনি অৰিহণা আছিল আৰু বিশেষকৈ উদ্যোগীকৰণৰ ক্ষেত্ৰত অসমৰ একাংশ লোকক উদ্যোগৰ প্ৰতি আকৰ্ষিত কৰাত হেমেন্দ্ৰ প্ৰসাদ বৰুৱাৰ অৰিহণা আছিল চাহ শিল্পক এক নতুন গতি দিছিল হেমেন্দ্ৰ প্ৰসাদ বৰুৱাই তেখেত আজি আমাৰ মাজৰ পৰা চিৰদিনৰ বাবে আঁতৰি গৈছে ইতিমধ্যেই মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যৰ মুৰব্বীসকলে তেখেতৰ মৃত্যুত সুখ প্ৰকাশ কৰিছে নিউজ টাইম অসমৰ ফালৰ পৰাও তেখেতৰ মৃত্যুত আমি গভীৰ সুখ প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ আত্মাই চিৰ শান্তি লাভ কৰক সেই কামনা কৰিছোঁ অনুষ্ঠানৰ আৰম্ভণিতেই মই এতিয়া আলোচনাৰ মাজলৈ উভতি আহিছোঁ মই প্ৰথমতেই প্ৰবীণ বড়ো ডাঙৰীয়া মই আপোনাৰ কাষলৈ গৈছোঁ আজি নতুন দিল্লীত হাগ্ৰামা মহিলাৰীৰ নেতৃত্বত তিনিজনীয়া খামফা বৰগৰাই বৰগোড়িকে ধৰি যি তিনিজনীয়া আপোনালোকৰ নেতাই গৃহমন্ত্ৰীক সাক্ষাৎ কৰিছে গৃহ সচিবক সাক্ষাৎ কৰিছে আৰু তেলেংগানা ৰাজ্য গঠনৰ পিছত চন্দন ব্ৰহ্ম খামফা বৰগুৱাৰী আৰু হাগ্ৰামা মহিলাৰীয়ে গৈ ইতিমধ্যেই দিল্লীৰ দুৱাৰত টক্কৰ দিছে পৃথক বড়োলেণ্ডক লৈ মই আপোনাক প্ৰথমতে কৈছোঁ যে তেলেংগানা ৰাজ্য গঠনৰ পিছত স্বাভাৱিকতে আপোনালোক এতিয়া উৎফুল্লিত হয়তো আপোনালোকৰ দাবী জোৰদাৰ হ'ব অনাগত সময়ত কিমান আপোনালোক এই ক্ষেত্ৰত সফল হ'ব আজিৰ দিনত কিমানখিনি আপোনালোক আত্মবিশ্বাসী প্ৰথমতে তেলেংগানা যিটো দা ঘোষণাৰ কথা কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত লৈছে আমি তাক স্বাগতম জনাইছোঁ আৰু আমি যিটো তেওঁলোকৰ সমান্তৰালভাৱে আজি এটা কথা আমি উপস্থাপন কৰিছোঁ যে বড়োসকলৰ কাৰণে সুকীয়া ৰাজ্য আজি আৱশ্যক হৈছে এইটো অকল আজিৰ ডিমাণ্ড নহয় আজিৰ পৰা ঊনৈছশ সাতচট্টিছ চনৰ আগৰ পৰাই বড়োসকলে আমাক সুকীয়া ৰাজ্য লাগে সেই কথাখিনি উদয়াচল দাবী উপস্থাপন কৰি পেলাই আজিলৈকে এইটো অব্যাহতভাৱে সুকীয়া ৰাজ্যৰ যিটো দাবী সেই দাবীটো উপস্থাপন কৰি আহিছে গতিকে তেলেংগানাৰ যিটো ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছেই গতিকে আমাৰ এটা বিশ্বাস গোটেই অসমৰ এই অসমৰ বসবাস কৰা বড়োসকলে এটা আশা কৰিছে যে আজিৰ মুহূৰ্তত সমান্তৰালভাৱে তেলেংগানা দিয়াৰ লগে লগে সুকীয়া বড়ো ৰাজ্য ইয়াত দিব পাৰে সেই কথাখিনি মনত এটা দৃঢ়তা আহিছে বড়োসকলৰ মাজত আৰু বড়োসকলে সেই দাবীক আগুৱাই লৈ আগুৱাই লৈ যোৱাৰ কাৰণে নিশ্চয় আজিৰ মুহূৰ্তত চিন্তা চৰ্চা কৰিছে বিভিন্ন বড়ো জাতীয় সংগঠন আৰু ৰাজনৈতিক নেতাসকলে মই প্ৰবীণ বড়ো ডাঙৰীয়াৰ কাষলৈ আকৌ যাম মই গৈছোঁ গোবিন্দ বসুমতাৰী ডাঙৰীয়া আপোনাৰ কাষলৈ মই আপুনিও এগৰাকী বড়ো জনগোষ্ঠীৰ অন্যতম শক্তিশালী নেতা মই প্ৰথমতে আপোনাৰ অভিমতটো জানিব বিচাৰিছোঁ আজি বি একে তেলেংগানা ৰাজ্যত ডিক্লেয়াৰ কৰাৰ ক্ষেত্ৰত ভাৰত চৰকাৰে যি পদক্ষেপ লৈছে সেইটো আমি স্বাগতম জনাইছোঁ তেওঁলোক ঊনৈছশ ঊনসত্তৰ চনৰ পৰাই সুকীয়া ৰাইজে লাগে বুলি আন্দোলন চলাই আছিল আজি বহু বছৰ তেওঁলোক প্ৰায় পঞ্চল্লিছ বছৰ হ'ল ঊনৈছশ বাৱন্ন চনত যি ষ্টেট ৰিঅৰ্গনাইজেশ্যন কৰা হৈছিল আৰু সেই ষ্টেট ৰিঅৰ্গনাইজনৰ কমিশ্যনৰ ৰিপ'ৰ্ট মতে আচলতে তেতিয়াই তেলেংগানাক দিব লাগে বুলি ডিক্লেয়াৰ কৰা হৈছিল কিন্তু কাৰ্যক্ষেত্ৰত সেইটো বাস্তৱত ৰূপায়িত নকৰিলে আৰু বহুত দিনৰ পিছতে আজি অন্ততঃ ভাৰত চৰকাৰৰ বিশেষকৈ কংগ্ৰেছৰ ক'ৰ কমিটিয়ে কেবিনেট কমিটিয়ে আনকি অল পাৰ্টি মিটিং কাইলৈ নিশ্চয় হ'ব তেওঁলোকে তেলেংগানাত দিয়াৰ পক্ষে মতামত দিছে আৰু সেইটো তেলেংগানাৰ বাসীৰ কাৰণে যি আনন্দৰ ঢৌ আমাৰ কাৰণে সেই আনন্দৰ ঢৌ নিশ্চয় আহিছে আৰু আমি এই কথাকো ক'ব বিচাৰিছোঁ যে বেগ আমি নেশ্যনেল ডেমক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড প্ৰগ্ৰেছিভে যোৱা সাত বছৰ ধৰি আলোচনা কৰি থাকোঁতে চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছিল যে বৰ্তমানৰ ইউ পি এ চৰকাৰৰ ক্ষেত্ৰত নতুন ৰাজ্য সৃষ্টি কৰাৰ কোনো এটা পলিচি নাই সেইকাৰণে বড়োসকলে যি সুকীয়া ৰাইজক লাগে বুলি আন্দোলন কৰি আছে যি দাবী কৰিছে নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড প্ৰগ্ৰেছিভে যি হেঁচা দি আছে এই হেঁচাৰ প্ৰতি সৎ সিদ্ধান্ত লোৱা অন্ততঃ চেপাৰেট ষ্টেট দিয়াৰ ক্ষেত্ৰত সিদ্ধান্ত লোৱাত কিছু অসুবিধা আছে বুলি ভাৰত চৰকাৰৰ পৰা মত দি থকা হৈছে কিন্তু তেনেকুৱা মতামত দিয়াৰ পিছতো আজি তেলেংগানাৰ ক্ষেত্ৰত অকল তেলেংগানাক লৈ যে এটা সুধান সিদ্ধান্ত ল'লে আৰু ভাৰতৰ বিভিন্ন ঠাইত অকল তেলেংগানাই নহয় গোৰ্খালেণ্ড আছে বড়োলেণ্ড আছে বিদৰ্ভ আছে বেৰাৰ আছে বুন্দেলখন আছে উত্তৰ প্ৰদেশৰ চাৰিখন ৰাজ্যত পৰি বিভাগ কৰাৰ ক্ষেত্ৰত মায়াৱতী যি এটা সিদ্ধান্ত লৈছিল এচেম্বলিত যি বিল পাছ কৰিছে তেনেকুৱা অন্যান্য ষ্টেটৰ কথাও আছে অন্যান্য দাবীৰ কথাও আছে কিন্তু সেই সকলোবোৰ দাবী তল পেলাই অকল তেলেংগানাক মাত্ৰ ষ্টেট দিয়াৰ যি সিদ্ধান্ত লয় সেইটো সেইটো ক্ষেত্ৰত আমি এটা অনুভৱ কৰোঁ যে ভাৰত চৰকাৰে ডিছক্ৰিমিনেশ্যন এটা কৰিলে আৰু এই ডিছক্ৰিমিনেশ্যন অত অন্ততঃ ভাৰতৰ কাৰণে এটা সকলো জনগোষ্ঠীৰ সকলো অঞ্চলৰ সামগ্ৰিক উন্নয়নৰ কথা চিন্তা কৰা দেশ এখনৰ কাৰণে এইটো উপযুক্ত সিদ্ধান্ত হোৱা নাই তেওঁ তেলেংগানাত দিয়াটো আমি বেয়া পোৱা নাই ভালেই পাইছোঁৱেই কিন্তু একে সময়তে বাকীবিলাক ষ্টেটৰ বাকীবিলাক জনগোষ্ঠীৰ যি আশা আকাংক্ষা তেওঁলোকৰ যি ৰাজনৈতিক আকাংক্ষা সেইখিনি প্ৰতিফলিত কৰাৰ ক্ষেত্ৰত চৰকাৰে এটা উচিত পদক্ষেপ লোৱাটো উচিত আছে বুলি আমি ভাবোঁ হয় মই মই আকৌ যাম আপোনাৰ কাষলৈ মই এইখিনি মুহূৰ্তত নতুন দিল্লীলৈ যাব বিচাৰিছোঁ নতুন দিল্লীত আমাৰ লগত এতিয়া পোনপটীয়াকৈ এই অনুষ্ঠানত অংশগ্ৰহণৰ বাবে সাজু হৈ আছে বিশ্বজিৎ দৈমাৰী বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া মই আপোনাৰ কাষলৈ গৈছোঁ ইতিমধ্যে দুগৰাকীকৈ ব্যক্তিয়ে বড়োলেণ্ডৰ সপক্ষে এক প্ৰকাৰ নিজৰ অভিমত ব্যক্ত কৰিছে তেলেংগানাৰ পিছত এয়া তেনে স্বাভাৱিক আমিও গম পাইছোঁ মই আপোনাৰ অভিমতটো প্ৰথমতে জানিব বিচাৰিছোঁ এয়া কিমান যুক্তিসন্মত ডেফিনেটলি সেইটো নতুন গতি লাভ কৰিব কাৰণ সেইটো বহুত দীৰ্ঘদিনীয়া আন্দোলন আছিলে আৰু সেই আন্দোলনৰ বডলেণ্ড টেৰিটৰিল কাউন্সিল বড়ো লিবাৰেচন টাইগাৰৰ লগত বি এল টিৰ লগত চুক্তি কৰিছিলে আৰু সেই চুক্তিত যিমানখিনি বড়ো গণতান্ত্ৰিক সংগঠন আছে এই সংগঠনৰো মানে কি কয় আপোনাৰ সমৰ্থন লোৱা হৈছিলে এই সময়ত কেন্দ্ৰীয় চৰকাৰে এটা কথা কৈছিলে যে ভাৰতবৰ্ষৰ কোনো ৰাজ্যক আৰু দ্বিখণ্ডিত কৰি পেলাই নতুন ৰাজ্য গঠন কৰা নহয় আপোনালোকৰ বডলেণ্ড মানে এটা মানে জেনুৱেইন ডিমাণ্ড আৰু আমি বুজি পাওঁ ইয়াৰ মানে কথাটো কিন্তু যিহেতু কোনো আৰু তেনেকুৱা ধৰণৰ কৰা নহয় গতিকে বডোলেণ্ড আজিৰ দিনটোত মানে পৃথক ৰাজ্য হিচাপে দিব নোৱাৰোঁ তাৰ কাৰণে সাংবিধানিকভাৱে ছিক্স চিডেলটো এমেণ্ডমেণ্ট কৰি পেলাই বডোলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ দ্বাৰাই ইয়াত মানে সৰ্বোচ্চ পাৱাৰটো ক্ষমতাটো দি ফালে আপোনালোকৰ সমস্যাটো সমাধান কৰা যাব এই কথা তেওঁলোকে কৈছিলে কিন্তু আজি তেলেংগানাৰ কাৰণে সিদ্ধান্ত লোৱাৰ লগে লগে তেওঁলোকে যিহেতু আৰু নতুন ৰাজ্য গঠনৰ পলিচি নাই বুলি কৈছিল এই পলিচি আকৌ অপেন হ'ল আৰু বডোলেণ্ড ডিমাণ্ডটো জেনুৱেন বুলি কৈছিল যিহেতু জেনুৱেইন ডিমাণ্ড সেইকাৰণে তেলেংগানাৰ লগতে বডোলেণ্ডকো আজি পূৰ্ণাংগ মানে ৰাজ্য হিচাপে তেওঁলোকে মানে সিদ্ধান্ত ল'ব পাৰে আৰু মৰ্যাদা দিব পাৰে গতিকে ইটো যদি ভালদৰে মানে আলোচনা কৰি ফালে বা বিবেচনা কৰি ফালে এই সৰু ৰাজ্য ডিমাণ্ডৰ সমস্যা সমাধান কৰাৰ ব্যৱস্থা নলয় তেতিয়া ডেফিনেটলি সেইটো লৈ পেলাই সংগ্ৰাম কৰাটো স্বাভাৱিক গতিকে যিমানখিনি ভাৰতবৰ্ষৰ সৰু সৰু মানে ৰাজ্য গঠনৰ কাৰণে আন্দোলন কৰি আহিছিলে প্ৰত্যেকটা মানে আন্দোলনকাৰী গ্ৰুপটোৱে তেওঁলোকৰ সমস্যাক লৈ পেলাই এটা সন্মান বিচাৰি আলোচনা বিচাৰি আৰু ইয়াৰ সমাধান বিচাৰি আন্দোলন কৰাটো স্বাভাৱিক কাৰণ এইটো এটা ডিচক্ৰিমিনেশ্যন তেলেংগানা মানুহ যদি আজিৰ মানে চৰকাৰৰ কাৰণে এটা মানে কি কয় মৰম লগা মানে চেম্পেটি কৰিবলগীয়া হয়

আজিলৈকে সফল কাম হ'ব পৰা নাই মই আপোনাৰ পুনৰ সুধিছোঁ যে আপুনি যিহেতু আপচুৰ বৰ্তমানৰ সভাপতি যে ভাৰতখন বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ এটা দেশ বুলি কোৱা হয় চ' আমিও কেতিয়াবা গৌৰৱ কৰোঁ যে আমি বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ দেশৰ নাগৰিক হয় বুলি পেলাই কিন্তু যেতিয়া এনেকুৱা কিছুমান আচৰণবিলাক দেখিবলৈ পাওঁ য'ত নেকি এটা ৰাষ্ট্ৰৰ মানে নেতৃবৃন্দই এটা প্ৰবঞ্চনাৰ মানে নিচিনা কাম কৰে ঠোক প্ৰবঞ্চনা আজি বৈষম্যতাবাদী এটা ৰোল লয় তেতিয়া খুব এটা আনফৰচুনেট আমি ফিল কৰোঁ ছ' আজি তেলেংগানাৰ ক্ষেত্ৰত আমিতো ৱেলকাম কৰিছোঁ তেলেংগানা আজি আমি চাবলৈ গ'লে ফাৰ্ষ্ট ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিশ্যনে ৰিকমেণ্ড কৰিছিল তেলেংগানা আৰু তেতিয়াৰ পৰা পঞ্চাছ ষাঠি বছৰ আজি তেলেংগানাৰ ৰাইজে এইটো ৱেইট কৰিলে অপেক্ষা কৰিলে আৰু দীৰ্ঘদিন দিন ধৰি সংগ্ৰামো চলালে যোৱা সময়ছোৱাত তেলেংগানা ৰিজনত দেখিবলৈ পাইছে বহুত মানুহ ছুইচাইড কৰি মৰিছে চ' তেলেংগানা গঠন হ'বই লাগে কিন্তু একে সময়তে ভাৰত চৰকাৰে আজি বডলেণ্ডৰ কথাটোও চিন্তা কৰিব লাগিছিলে কিয়নো আমি খুব পেচেণ্টলি ধৈৰ্য্য ধৰি পেলাই আমি ৰখি আছোঁ ভাৰত চৰকাৰক আৰু যোৱা সময়ত আমি গণতান্ত্ৰিকভাৱে সময়ে সময়ে কৈ আহিছোঁ আন্দোলনৰ বিভিন্ন প্ৰগ্ৰাম লৈ পেলাই চ' এইখিনি যথেষ্ট নহয় নেকি যে ভাৰত চৰকাৰৰ নেতৃবৃন্দই দুহেজাৰ চনত উত্তৰাখণ্ড ঝাৰখণ্ড ছত্তিশগড় গঠন কৰিলে ইয়াৰ পিছত বি টি চি চুক্তি কৰিলে এটা কাউঞ্চিল দিলে চিক্সিডেল কাউন্সিল বড়োসকলে কেতিয়াও কাউন্সিল বিচৰা নাছিলে সেই সময়ত ভাৰত চৰকাৰে ক'লে আপোনালোকে কাউন্সিলটো লওক ইয়াৰ পিছত যদি ভাৰতত ৰাজ্য গঠনৰ পলিচি আহে তেতিয়া বডলেণ্ডৰ কথাটো চিন্তা কৰা হ'ব কিন্তু পুনৰ এটা বৈষম্যতাবাদী মনোভাৱ লৈ পেলাই আজি ভাৰত চৰকাৰে তেলেংগানাৰ সৃষ্টি কৰিবলৈ ইতিমধ্যে সৃষ্টি কৰা মানে ফাইনেল হৈ গৈছে চ' এইখিনি সময়ত আমাৰ ক'বলগীয়া একো নাই আমাৰ ক'বলগীয়া কথাটো এইটোৱে যে ভাৰত চৰকাৰ এনেকুৱা মিথ্যাবাদী হ'ব নালাগে এনেকুৱা বিষু মানে এটা বৈষম্যতাবাদী হ'ব নালাগে আৰু ইয়াৰ পৰিণাম ভাল নহ'ব আৰু কিয়নো আমি গণতান্ত্ৰিক ৰাইজে আমি ভাৰতৰ নাগৰিক হিচাপে নাগৰিকত্ব অধিকাৰ বিচাৰিছোঁ প্ৰবীণ বড়ো ডাঙৰীয়া মই অকণমান প্ৰমোদ বড়ো ডাঙৰীয়া মই আপোনাক অকণমান সময় ৰখাইছোঁ মই সদৌ অসম কোঁচ ৰাজবংশী সন্মিলনীৰ সভাপতি দেৱ কুমাৰ শইকীয়াৰ কাষলৈ যাব বিচাৰিছো শইকীয়া ডাঙৰীয়া ইতিমধ্যেই বড়ো জনগোষ্ঠীৰ আটাইকেইজন নেতাই নিজৰ অভিমত ব্যক্ত কৰাৰ পিছত মই আপোনাৰ কাষলৈ এইকাৰণেই আহিছোঁ যে অসমৰ আন এটা জনগোষ্ঠী যিটো জনগোষ্ঠীয়ে কমতাপুৰ ৰাজ্যৰ দাবী কৰি আহিছে তাৰ আপুনি এগৰাকী প্ৰতিনিধি মই এই ক্ষেত্ৰত আপোনালোকৰ এতিয়া বৰ্তমানৰ যিটো চিন্তা সেই চিন্তাটো এইখিনি মুহূৰ্তত জানি ল'ব বিচাৰিছোঁ চাওক সুদীৰ্ঘ পঞ্চাছ বছৰ কাল তেলেংগানাবাসী ৰাইজে তেওঁলোকৰ ন্যায় এই ৰাজ্যৰ কাৰণে তেওঁলোকে যি দাবী উত্থাপন কৰি আহিছিল সেই উত্থাপন আজি বাস্তৱত ৰূপায়িত হোৱাত আমি সঁচাকৈ আনন্দিত হৈছোঁ অসমত বসবাস কৰা কুচাদবংশীসকলেও দুহেজাৰ বাৰ দুহেজাৰ বাৰ চন ঊনৈছশ বাৰ চনৰ পৰা বৰ্তমানলৈকে আন্দোলন কৰি আছে প্ৰথমতে ঊনৈছশ সাতষষ্ঠি চনলৈকে আন্দোলন কৰি আছিল যে জনজাতিৰ মৰ্যাদা দিব লাগে অসমত বসবাস কৰা কুচাদবংশীসকলক জনজাতিৰ মৰ্যাদা দিব লাগে কিন্তু আপোনালোকে আচৰিত হ'ব ঊনৈছশ ঊনপঞ্চাছ চনত ঊনৈছশ ছাপন্ন চনৰ পৰা তেলেংগানাৰ আন্দোলন আৰম্ভ হৈছে কিন্তু ঊনৈছশ ঊনপঞ্চাছ চনত চনলৈকে কোচ কমতা ৰাজ্যই ভাৰতবৰ্ষৰ লগত চামিল হোৱা নাছিল ঊনৈছশ ঊনপঞ্চাছ চনৰ আঠাইছ আগষ্ট তাৰিখে এখন চুক্তি হৈছিল কোচ কমতা ৰাজ্যৰ শেষৰজন ৰজা জগদীবেন্দ্ৰ নাৰায়ণ ভোব বাহাদুৰ আৰু ভাৰত চৰকাৰৰ মাজত এখন চুক্তি হৈছিল সেই চুক্তি অনুসৰি চুক্তিত আছিল যে কোচবিহাৰখন অসমৰ লগত থাকিব কোচ কমতা ৰাজ্যক গড় শ্ৰেণীৰ ৰাজ্য হিচাপে স্বীকৃতি দিয়া হ'ব আৰু তেওঁলোকে আত্মনিয়ন্ত্ৰণৰ অধিকাৰ পাব কিন্তু আত্মনিয়ন্ত্ৰণৰ অধিকাৰটো দূৰৰ কথা গড় শ্ৰেণীৰ ৰাজ্যটো দূৰৰ কথা আজি সেই দুহেজাৰ তেৰ চনলৈকে যিটো ন্যাৰ্য দাবী যে কোচাদবংশীসকলক জনজাতিৰ মৰ্যাদা দিব লাগে সকলো ক্ৰাইটেৰিয়া তেওঁলোকে ফুলফিল কৰিলে এটা জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা দিবলৈ হ'লে পাঁচটা ছটা ক্ৰাইটেৰিয়া লাগে প্ৰথমতে ট্ৰাইবেল ৰিচাৰ্ছ ইনষ্টিটিউটে ৰিকমেণ্ড কৰিব লাগে ট্ৰাইবেল ৰিচাৰ্চ ইনষ্টিটিউটে ৰিকমেণ্ড কৰিছে যে অসমত বসবাস কৰা কোচবংশীসকলক